নমস্কাৰ এই মুহূৰ্ত লৈ আহিছো ৰাজনৈতিক প্ৰেক্ষাপটৰ এটা ডাঙৰ খবৰ এবাৰ পাভলুটি মাৰিলে নীতিশ কুমাৰে বিহাৰৰ মুখ্যমন্ত্ৰী নীতিশ কুমাৰে পুনৰ এনডিএত সামিল হৈ পুনৰ নৱমবাৰৰ বাবে এতিয়া বিহাৰৰ মুখ্যমন্ত্ৰী হিচাপে শপত গ্ৰহণ কৰিলে আজিৰ দিনটোত আৰু তাৰ পিছতে বিৰোধী মিত্ৰজোঁট ইণ্ডিয়া এলায়েন্সত এতিয়া কি প্ৰভাৱ পৰিব নীতিশৰ এনডিএ গমনে এতিয়া আগন্তুক 24 লোকসভা নিৰ্বাচনত বিৰোধী মিত্ৰজোঁট ইণ্ডিয়া এলায়েন্সত কেনেধৰণৰ প্ৰভাৱ পৰিব সেয়া হৈছে প্ৰশ্ন আমি সবিশেষ জনোৱাৰ চেষ্টা কৰিম এটা ডাঙৰ খবৰ পলিটিকেল আপডেট যে লোকসভা নিৰ্বাচনৰ পূৰ্বে ইণ্ডিয়া মিত্ৰজোঁটত বিভাজন পুনৰ এনডিএত সামিল হ'ল জেডিইউ নেতা তথা বিহাৰৰ মুখ্যমন্ত্ৰী নীতিশ কুমাৰ নৱমবাৰৰ বাবে বিহাৰৰ মুখ্যমন্ত্ৰী হিচাপে শপত গ্ৰহণ নীতিশ কুমাৰৰ নীতিশ কুমাৰ এনডিএত সামিল হোৱাৰ পাছতেই দেশৰ ৰাজনীতিত খলকনি নীতিশক আদৰিবলৈ ব্যাপক প্ৰস্তুতি এনডিএ তথা বিজেপি চৰকাৰৰ নীতিশ কুমাৰক লৈ ক্ষোভ প্ৰকাশ কৰিছে আৰজেডি নেতা তেজস্বী যাদৱে আৰু 24ত ভংগ হৈ পৰিব নীতিশৰ জনতা দল ইউনাইটেড এই কথা উল্লেখ কৰিছে তেজস্বী যাদৱে আৰু পুনৰ এনডিএত সামিল হ'ল জেডিইউ নেতা বিহাৰৰ মুখ্যমন্ত্ৰী নীতিশ কুমাৰ নৱমবাৰৰ বাবে বিহাৰৰ মুখ্যমন্ত্ৰী হিচাপে শপত গ্ৰহণ কৰিলে নীতিশে নীতিশ কুমাৰৰ এনডিএত সামিল হোৱাৰ পাছতেই দেশৰ ৰাজনীতিত খলকনিৰ সৃষ্টি হৈছে নীতিশক আদৰিবলৈ ব্যাপক প্ৰস্তুতি এতিয়া এনডিএ তথা বিজেপিৰ নীতিশ কুমাৰক লৈ এতিয়া ক্ষোভ প্ৰকাশ কৰিছে আৰজেডি নেতা তেজস্বী যাদৱে কৈছে 2024ত ভংগ হৈ পৰিব নীতিশৰ জেডিইউ দল পুনৰবাৰ উল্লেখ কৰিছোঁ এই মুহূৰ্তৰ বিগ পলিটিকেল আপডেট নীতিশ কুমাৰে কিছু মুহূৰ্তৰ পূৰ্বে শপত গ্ৰহণ কৰিছে বিহাৰৰ মুখ্যমন্ত্ৰী হিচাপে নৱমবাৰৰ বাবে বিহাৰৰ মুখ্যমন্ত্ৰী হিচাপে শপত গ্ৰহণ কৰিছে নীতিশ কুমাৰে আৰু য'ত যি শপত গ্ৰহণ অনুষ্ঠানত বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডা উপস্থিত থকা দেখিবলৈ পোৱা গৈছে বহুকেইগৰাকী অৰ্থাৎ এন ডি এৰ বহু নেতা উপস্থিত আছে এই শপত গ্ৰহণ অনুষ্ঠানত পুনৰবাৰ উল্লেখ কৰিছোঁ এটা ডাঙৰ খবৰ বিহাৰৰ ৰাজনীতিত পুনৰ খলকনি সৃষ্টি হৈছে নীতিশ কুমাৰে পাভলুটি মাৰিলে এবাৰ এন ডি এ ত্যাগ কৰি এন ডি এত যোগদান কৰিছে ইণ্ডিয়া ত্যাগ কৰি এন ডি এত সামিল হোৱা পৰিলক্ষিত হৈছে নীতিশ কুমাৰৰ আৰু নীতিশক কেনেদৰে এতিয়া ব্যাপক প্ৰস্তুতিৰে আদৰিছে এন ডি এ তথা বিজেপিয়ে নীতিশ কুমাৰক যিহেতু নীতিশ কুমাৰক লৈ ক্ষোভ প্ৰকাশ কৰিছে আৰ জে ডিৰ নেতা তেজস্বী যাদৱে তেখেতে কৈছে যে 2024ত ভংগ হৈ পৰিব নীতিশৰ জে ডি ইউ দল এই মুহূৰ্তত শপত গ্ৰহণৰ সেই দৃশ্যাংশ বা মুহূৰ্তটো আগবঢ়াবলৈ চেষ্টা কৰিম নীতিশ কুমাৰে নৱমবাৰৰ বাবে বিহাৰৰ মুখ্যমন্ত্ৰী হিচাপে শপত গ্ৰহণ কৰা সেই দৃশ্যাংশ আগবঢ়াইছে ज्ञान करता हूं कि मैं विधि द्वारा स्थापित भारत के संविधान के प्रति सच्ची श्रद्धा और निष्ठा रखूंगा मैं भारत की प्रभुता और अखंडता अक्षुण रखूंगा मैं बिहार राज्य के मुख्यमंत्री के रूप में अपने कर्तव्यों का श्रद्धापूर्वक और शुद्ध अंतःकरण से निर्वहन करूंगा तथा मैं भय या पक्षपात अनुराग या द्वेष के बिना सभी प्रकार के लोगों के प्रति संविधान और विधि के अनुसार न्याय करूंगा मैं ज्ञान करता हूं कुमार है बिहार और নৱমবাৰৰ और বাবে এতিয়া মুখ্যমন্ত্ৰী হিচাপে শপত গ্ৰহণ কৰিলে বিহাৰৰ মুখ্যমন্ত্ৰী নীতিশ কুমাৰে আৰু আৰ জে ডিৰ সৈতে মিত্ৰতা ভংগ কৰি ইণ্ডিয়া এলায়েন্স ত্যাগ কৰি এইবাৰ এন ডি এত পুনৰবাৰ সামিল হ'ল এইগৰাকী নীতিশ কুমাৰ আৰু নীতিশ কুমাৰে এন ডি এত সামিল হোৱাৰ পিছতেই এতিয়া ক্ষোভ প্ৰকাশ কৰিছে তেজস্বী যাদৱে তেজস্বী যাদৱে কঠোৰ সমালোচনা কৰিছে নীতিশ কুমাৰক কৈছে যে আগন্তুক 24ৰ লোকসভা নিৰ্বাচনৰ সময়তেই এই 2024 চনতেই নীতিশ কুমাৰৰ জে ডি ইউ দল ভংগ হৈ পৰিব তেজস্বী যাদৱৰ মন্তব্য আছে তেজস্বী যাদৱে কি কৈছিল সেই মন্তব্য আগবঢ়াইছে काम नहीं करता कि हम लोगों ने तो इतना इनसे करवाया जिनका कोई विजन नहीं था जो थक गए थे थके हुए मुख्यमंत्री थे उनको हम लोगों ने इतना काम करवाया तो इतना काम तो हुआ ही है सारा और आप लोग सब लोग जानते हैं कि जो भी बातें ये कह रहे हैं इनको खुद भी नहीं पता हालांकि हम कोई व्यक्तिगत टिप्पणी नहीं करना चाहते हैं और हम इतना अपने लोगों को आश्वस्त करते हैं कि ना हमें गुस्सा है ना हमें नाराजगी है हम बड़े संयम रूप से हम लोगों ने गठबंधन धर्म का जो है पालन किया है और
उसी हिसाब से हम लोग आगे जनता के बीच अपनी बातों को रखेंगे। लेकिन एक बात स्पष्ट रूप से मैं कह देना चाहता हूं कि अभी खेल शुरू हुई है, अभी खेल बाकी है, और मैं जो कहता हूं वो करता हूं। और आप लिख के ले लीजिए, जनता दल यूनाइटेड जो पार्टी है 2024 में ही खत्म हो जाएगी, ये निश्चित रूप से लिख लीजिए। और अभी तो खेल शुरू हुआ है, खेल बाकी है, अभी इन लोग जो भी करें, लेकिन मेरा स्पष्ट रूप से मानना है कि जनता हमारे साथ है और हमारा साथ देगी। और हम तो भाजपा के लोगों को भी धन्यवाद देते हैं, शुभकामनाएं देते हैं, चलो जनता दल यूनाइटेड को अपने साथ लिया। कोई काम नहीं करता, हम लोगों ने तो इतना इनसे करवाया जिनका कोई विजन नहीं था, जो थक गए थे, थके हुए मुख्यमंत्री थे, उनको हम लोगों ने इतना काम करवाया, तो इतना काम तो हुआ ही है सारा। और आप लोग सब लोग जानते हैं कि जो भी बातें ये कह रहे हैं इनको खुद भी नहीं पता। हालांकि हम कोई व्यक्तिगत टिप्पणी नहीं करना चाहते हैं, और हम इतना अपने लोगों को आश्वस्त करते हैं कि ना हमें गुस्सा है, ना हमें नाराजगी है, हम बड़े संयम रूप से हम लोगों ने गठबंधन धर्म का जो है पालन किया है, और उसी हिसाब से हम लोग आगे जनता के बीच अपनी बातों को रखेंगे। लेकिन एक बात स्पष्ट रूप से मैं कह देना चाहता हूं कि अभी खेल शुरू हुई है, अभी खेल बाकी है, और मैं जो कहता हूं वो करता हूं। और आप लिख के ले लीजिए, जनता दल यूनाइटेड जो पार्टी है 2024 में ही खत्म हो जाएगी, ये निश्चित रूप से लिख लीजिए। और अभी तो खेल शुरू हुआ है, खेल बाकी है, अभी इन लोग जो भी करें, लेकिन मेरा स्पष्ट रूप से मानना है कि जनता हमारे साथ है और हमारा साथ देगी। और हम तो भाजपा के लोगों को भी धन्यवाद देते हैं, शुभकामनाएं देते हैं, चलो जनता दल यूनाइटेड को अपने साथ। तेजस्वी यादव मंतव्य और नीतीश कुमार एनडीए सामिल हर पीछते प्रतिक्रिया व्यक्त कर क्षोभ प्रकाश कर তেজস্বী যাদবে। উল্লেখ্য যে আজি নৱমবৰৰ বাবে বিহাৰৰ মুখ্যমন্ত্ৰীৰূপে শপথ গ্ৰহণ কৰিলে নীতিশ কুমাৰে। ৰাজনীতিত লুটিবাগৰ মৰা নেতাৰ তালিকাত নীতিশৰ নাম সদায় শীৰ্ষত থাকে, আৰু বিগত কেইদিন ধৰি বিহাৰত চলি থকা ৰাজনৈতিক অস্থিৰতাৰ অন্ত পেলাই নীতিশ কুমাৰে দেওবাৰে মুখ্যমন্ত্ৰীৰূপে পদত্যাগ কৰি এনডিএৰ সহায়ত পুনৰ চৰকাৰ গঠন কৰে। আৰু লুটিবাগৰ মৰা ৰেকৰ্ড গঢ়িলে এনেদৰে এতিয়া নীতিশ কুমাৰে। কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে ঘোষণা কৰিছিল যে নীতিশ কুমাৰৰ বাবে এনডিএৰ দুৱাৰ চিৰদিনৰ বাবে বন্ধ কৰি থোৱাৰ কথা, কিন্তু সেই বিজেপিয়ে আজি পুনৰবাৰ আগবাঢ়ি আহিল নীতিশ কুমাৰৰ সৈতে লগ লাগি পুনৰ চৰকাৰ গঠন কৰিবৰ বাবে। আৰু আকৌ যেন ৰাজনীতিত স্থিতি সলনি কৰিলে বিহাৰৰ মুখ্যমন্ত্ৰী নীতিশ কুমাৰে। শেহতীয়াকৈ চলি থকা সকলো জল্পনা কল্পনা অন্ত পেলাই নীতিশ কুমাৰে দেওবাৰে পুৱা ৰাজ্যপালৰ হাতত অৰ্পণ কৰে পদত্যাগ পত্ৰ, আৰু তাৰ পিছতেই পুৱা অনুষ্ঠিত হোৱা জে ডি ইউ বিধায়কসকলৰ সৈতে বৈঠকৰ পাছতেই পদত্যাগৰ সিদ্ধান্ত লয়। আৰু ৰাজ্যপালৰ হাতত পদত্যাগ পত্ৰ অৰ্পণ কৰাৰ কিছু মুহূৰ্তৰ পাছতেই এন ডি এ বিধায়কৰ সমৰ্থনৰ পত্ৰসহ পুনৰবাৰ চৰকাৰ গঠনৰ দাবী কৰে নীতিশে, আৰু বৰ্তমান শপত গ্ৰহণ কৰা পৰিলক্ষিত হৈছে। উল্লেখ্য যে অটল বিহাৰী বাজপেয়ী চৰকাৰৰ মন্ত্ৰিত্ব কাৰ্যকালৰ পৰা আৰম্ভ কৰি নীতিশৰ ৰাজনৈতিক জীৱনত ৰাজনৈতিক উত্থান পতন ঘটিছিল, আৰু এই সুদীৰ্ঘ কালত তেওঁ আঠবাৰ মুখ্যমন্ত্ৰী হিচাপে শপত গ্ৰহণ কৰিছিল। মিত্ৰদল সলনি হৈ থাকিল, কিন্তু নীতিশ কুমাৰৰ যি চকী বা আসন, মুখ্যমন্ত্ৰীৰ আসন কিন্তু সলনি নহ'ল। উল্লেখ্য যে 2005 চনৰ পৰা বিহাৰত ক্ষমতাত আছে নীতিশ কুমাৰ। 2000 চনত তেওঁ প্ৰথমবাৰৰ বাবে 7 দিনৰ বাবে বিহাৰৰ মুখ্যমন্ত্ৰী হয়, আৰু ইতিমধ্যে 8 বাৰ মুখ্যমন্ত্ৰী হিচাপে শপত গ্ৰহণ কৰিছিল। তাৰপিছত আজিৰ দিনটোত নৱমবাৰৰ বাবে শপত গ্ৰহণ কৰিলে নীতিশ কুমাৰে। অভিযান্ত্ৰিক ডিগ্ৰী লাভ কৰি ৰাজনীতিত প্ৰৱেশ কৰিছিল নীতিশ কুমাৰ। বিহাৰৰ ৰাজ্যিক বিদ্যুৎ বোৰ্ডত চাকৰি কৰিছিল নীতিশ কুমাৰে, আৰু চাকৰি এৰি জনতা দলত যোগদান কৰি নীতিশে 1977 চনত জনতা পাৰ্টীৰ পৰা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা আগবঢ়ায়, আৰু 1985 চনত লোকদলৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰি বিধায়ক হিচাপে নিৰ্বাচিত হয়। আৰু তাৰপিছতেই নীতিশ কুমাৰৰ এই ৰাজনৈতিক জীৱন শান্ত হোৱা নাই, গৈয়ে আছে, অৰ্থাৎ আগুৱাই গৈ আছে, কিন্তু লুটিবাগৰ মৰাৰ হিচাপে
নীতিশ কুমারৰ নাম সদায় শীৰ্ষত থাকে, চৰ্চাত থাকে। আৰু পুনৰবাৰ এন ডি এ এলায়েন্স বা আৰ জে ডিৰ সৈতে মিত্ৰতা ভংগ কৰি নীতিশ কুমাৰে এইবাৰ এন ডি এত পুনৰ চামিল হ'ল। নৱমবাৰৰ বাবে বিহাৰৰ মুখ্যমন্ত্ৰী হিচাপে শপত গ্ৰহণ কৰিলে নীতিশ কুমাৰে। পুনৰবাৰ মুখ্যমন্ত্ৰী হিচাপে শপত গ্ৰহণ কৰা, নৱমবাৰৰ বাবে শপত গ্ৰহণ কৰাৰ সেই দৃশ্যাংশ আগবঢ়াইছোঁ। काम नहीं करता थे हम लोगों ने तो इतना इनसे करवाया जिनका कोई विजन नहीं था, जो थक गए थे, थके हुए मुख्यमंत्री थे, उनको हम लोगों ने इतना काम करवाया तो इतना काम तो हुआ ही है सारा। और आप लोग सब लोग जानते हैं कि जो भी बातें ये कह रहे हैं इनको खुद भी नहीं पता। हालांकि हम कोई व्यक्तिगत टिप्पणी नहीं करना चाहते हैं और हम इतना अपने लोगों को आश्वस्त करते हैं कि ना हमें गुस्सा है ना करता हूं कि मैं विधि द्वारा स्थापित भारत के संविधान के प्रति सच्ची श्रद्धा और निष्ठा रखूंगा। मैं भारत की प्रभुता और अखंडता अक्षुण्ण रखूंगा। मैं बिहार राज्य के मुख्यमंत्री के रूप में अपने कर्तव्यों का श्रद्धापूर्वक और शुद्ध अंतःकरण से निर्वहन करूंगा तथा मैं भय या पक्षपात, अनुराग या द्वेष के बिना सभी प्रकार के लोगों के प्रति संविधान और विधि के अनुसार न्याय करूंगा। मैं